সো হেল্ল' বন্ধু বান্ধৱীসকল, মই আজিবৰ ৰহমান আৰু আপোনালোকে চাই আছে AR টিউটৰিয়েল। AR টিউটৰিয়েলত আকৌ আন এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিম কটন ইউনিভাৰ্চিটিৰ PG এডমিশ্যন সম্পৰ্কে। কটন ইউনিভাৰ্চিটিৰ PG এন্ট্ৰেন্স এডমিশ্যনৰ নটিচ ইতিমধ্যে ৰিলিজ কৰিছে। সো বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম যে এন্ট্ৰেন্স এক্সামৰ বাবে আপোনালোকে কেতিয়া এপ্লাই কৰিব আৰু ইয়াৰ অন্তিম তাৰিখ কিমান থাকিব বা ইয়াৰ লাষ্ট ডেট কিমান। লগতে আৰু জনাম কি কি ছাবজেক্টত আপোনালোকে PG কৰিব পাৰিব আৰু কোনটো ছাবজেক্ট বা কোনটো ডিপাৰ্টমেণ্টত কিমান সিট থাকিব। এই সকলোবোৰ কথা আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম। সো বন্ধুসকল, যদি আপোনালোকে এইটো চেনেল প্ৰথমবাৰৰ বাবে চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব। তো এতিয়া বন্ধুসকল, ভিডিঅ'টো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ শেষলৈ চাই থাকিব। সো বন্ধুসকল, আপোনালোকে যেতিয়া কটন ইউনিভাৰ্চিটিৰ ৱেবছাইটত ভিজিট কৰিব তেতিয়াকে এনেকুৱা এটা পেজ দেখা পাইছে মই কটন ইউনিভাৰ্চিটিৰ ৱেবছাইটত ভিজিট কৰিছোঁ। সো মই আপোনালোকক গুগলৰ পৰা চাৰ্চ কৰি দেখাই আছোঁ। আপোনালোকে দেখা পাইছে, আপোনালোকে চাৰ্চ কৰিব www.cottonuniversity.ac.in। চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাব। তাৰপিছত আপোনালোকে কটন ইউনিভাৰ্চিটি কটন বিশ্ববিদ্যালয়ত ক্লিক কৰিব। দেখা পাইছে, মই ইয়াত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত আন এটা নতুন পেজ খোল খাইছে। আপোনালোকে দেখা পাইছে কটন ইউনিভাৰ্চিটি আৰু তলত আপোনালোকে স্ক্ৰল কৰিলে হয়, স্ক্ৰল ডাউন কৰিলে আপোনালোকে ইয়াত দেখা পাইছে আৰু গোটেইখিনি নটিফিকেশ্যন আছে। আৰু আপোনালোকে ইয়াত ক্লিক কৰিব, এডমিশ্যন 2021ত ক্লিক কৰিব। মই ইয়াত ক্লিক কৰিছোঁ, এডমিশ্যন 2021ত দেখা পাইছে ইয়াত নতুন এটা পেজ খোল খাইছে, এডমিশ্যন 2021 কটন বিশ্ববিদ্যালয়। আপোনালোকে দেখা পাইছে আৰু এই পেজখিনি আপোনালোকে আকৌ স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখা পাব ইয়াত গোটেইখিনি ডিটেইলছ দিয়া আছে, হাই ছেকেণ্ডেৰী, আণ্ডাৰ গ্ৰেজুৱেট, তাৰপিছত PG গোটেইখিনি ইয়াত দিয়া আছে। চ' আপোনালোকে স্ক্ৰল ডাউন কৰি তলফালে আহি থাকিলে হ'ল। তো বন্ধুসকল, আপোনালোকে দেখা পাইছে ইয়াতে ESS এডমিশ্যন ডিটেইলছ, জেনেৰেল নটিফিকেশ্যন এণ্ড ইনফৰমেশ্যন, ইয়াত গোটেইখিনি তথ্য ইয়াত দিয়া আছে। আপোনালোকে আৰু একেবাৰে তলত দেখা পাইছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন আৰু পোষ্ট গ্ৰেজুৱেশ্যন এডমিশ্যন 2021 ৰেজিষ্ট্ৰেশ্যন, ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। চ' বন্ধুসকল, মই ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে আন এটা বস্তু আপোনালোকক জনাব বিচাৰিম, সেইটো হৈছে নটিফিকেশ্যন। PG এডমিশ্যন 2021 নটিফিকেশ্যন যিটো গুৱাহাটী ইউনিভাৰ্চিটি, সেইটো মই ডাউনলোড কৰি দেখুৱাম। তো আপোনালোকে এইটো ডাউনলোড কৰি চাব পাৰে। আপোনালোকে এইটো নটিফিকেশ্যনত ক্লিক কৰিব আৰু আপোনালোকে সেই নটিচখন চাব পাৰিব ক'ত কিমান চিট আছে। মই ডাউনলোড কৰি দেখাই আছোঁ, চাওক ডাউনলোড কমপ্লিট হৈ গৈছে। তো বন্ধুসকল, মই নটিচখন অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছত আপোনালোকে দেখাইছে কটন ইউনিভাৰ্চিটি নটিফিকেশ্যন এডমিশ্যন টু পোষ্ট গ্ৰেজুৱেট প্ৰগ্ৰাম 2021 দেখা পাইছে আৰু ইয়াত গোটেইখিনি দিয়া আছে। আৰু এই নটিচটো দিছে 3 ছেপ্টেম্বৰত। মই গোটেইখিনি নটিচ স্ক্ৰল কৰি দেখাইছোঁ। চ' বন্ধুসকল, এতিয়া চাওক এই নটিচটোত কি আছে। আপোনালোকে প্ৰগ্ৰামত আহত, এই প্ৰগ্ৰাম যিটো আছে প্ৰগ্ৰামত আহত। চ' ইয়াত আছে মাষ্টাৰ অফ আৰ্টছ যিটো MA আছে, ইয়াত টোটেল চিট আছে আপোনালোকে 654 আৰু তাৰপিছত মাষ্টাৰ অফ চায়েন্স MSc আছে 278, তাৰপিছত মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন MCA ইয়াত আছে 40, তাৰপিছত MA ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজম ইয়াত আছে 40। এনেকৈ গোটেইখিনি চিট আপোনালোকে দেখা পাইছে। তলত আছে মাষ্টাৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন চায়েন্স, ইয়াত আছে 20টা। তাৰপিছত মাষ্টাৰ অফ ল LLM যিটো, ইয়াতো আছে 20টা। তাৰপিছত MSc ইন আৰ্টিফিচিয়েল, এই যিবিলাক আছে গোটেইখিনি কোৰ্চ 15। কিন্তু ইয়াত এটা বস্তু আপোনালোকে লক্ষ্য কৰিব, কোৰ্চ ফিজ টাইপ যিটো আছে ইয়াত আছে নন সেল্ফ ফাইনেন্সিং আৰু এটা আছে সেল্ফ ফাইনেন্সিং। আৰু আপোনালোকে এইটো বস্তু গম পাব যে যিখিনি এই তিনিটা আছে MA MSc আৰু MCA, এইখিনি আপোনালোকে পে' কৰিব নালাগে। এইখিনি হৈছে নন সেল্ফ ফাইনেন্সিং, যিখিনি ইয়াত আপোনালোকে পে' কৰিব নালাগে, কোনো ধৰণৰ পে' কৰিব নালাগে। আৰু সেল্ফ ফাইনেন্সিংখিনিক আপোনালোকে পে' কৰিব লাগিব। ইয়াৰ বাবে আপোনালোকৰ পে'খিনি হ'ব যে সেনে আপোনালোকৰ 15,000 পৰা 25,000 মাজত পে' কৰিব লাগিব পাৰ ছেমিষ্টাৰত। তাৰপিছত আপোনালোকে চাওক, আপোনালোকে ইলিজিবিলিটিটো চাওক। ইলিজিবিলিটি কি দিছে, ইলিজিবিলিটি দিছে BCLR ডিগ্ৰী উইথ অনাৰ্ছ মেজৰ ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি। আপোনালোকে যিকোনো গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰে বেলেগ ইউনিভাৰ্চিটিৰ পৰা বা কটন ইউনিভাৰ্চিটিৰ পৰা য'ৰ পৰাই নকৰে কিয় আপোনালোকে BCLR ডিগ্ৰী থাকিব লাগিব, মেজৰ থাকিব লাগিব। ইয়াত ৰেগুলাৰৰ কথাটো কোৱা নাই। ত' আপোনালোকে BCLR হ'ব লাগিব, তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব।
চ' বন্ধুসকল ইয়াৰ বাবে আৰু এটা কথা হৈছে যে যিখিনি ষ্টুডেণ্ট এতিয়া 6 ছেমিষ্টাৰত ৰেগুলাৰ পঢ়ি আছে সিহঁতে এপ্লাই কৰিব পাৰিব নে নাই সেইখিনি ডিটেইলছ ইয়াত দিয়া আছে আপোনালোকে দেখাইছে কেণ্ডিডেট হু হেভ এপিয়াৰিং ইন UG ফাইনেল ছেমিষ্টাৰ এক্সামিনেশ্যন 2021 আৰ অলছ' ইলিজিবল টু এপ্লাই যিখিনি ছাত্ৰ ছাত্ৰীয়ে আপোনালোকে এতিয়া 6 ছেমিষ্টাৰত পঢ়ি আছে সেইকেইজনে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল তাৰপিছত আহক আপোনালোকে ৰিজাৰ্ভেশ্যন যিটো আছে দ্য ৰুলছ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম শ্বেল বি এপ্লিকেবল যিখিনি ৰিজাৰ্ভেশ্যন কেপাচিটি আৰু সেইখিনি ফেচিলিটিটো অসম গভৰ্ণমেণ্টৰ ৰুল হিচাপত চলিব আৰু তাৰপিছত আপোনালোকে দেখিব পাইছে মোড অফ এপ্লিকেশ্যন এইটো থাকিব অনলাইন অনলি অনলাইনে দিছে আৰু ৱেবছাইটটো আপোনালোকে ভিজিট কৰিব admission.cottonuniversity.ac.in ইয়াত তাৰপিছত আছে এণ্ট্ৰেন্স এক্সামিনেশ্যন যিটো ফিজ এইটো কিমান পে' কৰিব লাগে সেইটো 600 ইয়াত দিয়া আছে 600 পেয়েবল অনলি থ্ৰু দ্য ৱেব পৰ্টেল ফৰ অনলাইন এপ্লিকেশ্যন আপোনালোকে এইটো পে' কৰিব লাগিব আৰু এটা ইম্পৰ্টেঞ্চ কথা হৈছে যে কি গেপ ইন ষ্টাডি আপোনালোকে কিমান বছৰ গেপ দিলে কটন ইউনিভাৰ্চিটিত পঢ়িব পাৰিব তো ইয়াত গেপৰ কথাটো কৈছে যে আপোনালোকে যদি 3 বছৰ গেপ থাকে তেনেহ'লেহে আপোনালোকে কটন ইউনিভাৰ্চিটিত পঢ়িব পাৰিব আৰু ইয়াতকৈ বেছি গেপ হ'লে আপোনালোকে কটন ইউনিভাৰ্চিটিত এপ্লাই কৰিব নোৱাৰিব আৰু এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত 5 বছৰ দিয়া আছে আৰু কটন ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত 3 বছৰ দিয়া আছে আপোনালোকে যদি 3 বছৰ মাজত গেপ দিছে নহ'লে কটন ইউনিভাৰ্চিটিত এপ্লাই কৰিব পাৰিব কিন্তু ইয়াতকৈ বেছি হ'লে নহ'ব তাৰপিছত আছে কটন ইউনিভাৰ্চিটিৰ ৰিজাৰ্ভেশ্যন 50% যিটো আছে আপোনালোকে দেখা পাইছে ইয়াত হাইলাইট কৰি দিয়া আছে এই কটন ইউনিভাৰ্চিটিত ষ্টুডেণ্টে যিখিনিয়ে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতৰ কাৰণে 50% চিট ৰিজাৰ্ভেশ্যন থাকিব আৰু বাকী 50% চিট আদাৰ্ছ ষ্টুডেণ্টৰ কাৰণে থাকিব চ' বন্ধুসকল আপোনালোকে দেখা পাইছে এইখিনি গোটেইখিনি আৰু আপোনালোকে নোটিছখিনি গোটেইখিনি পঢ়িব কাৰণ গোটেইখিনি নোটিছ মই এটা এটাকৈ পঢ়ি দিলে আপোনাৰ ভিডিঅ'টো বহুত লং হৈ যাব সেইকাৰণে মই মেইন টপিককেইটা কৈছোঁ তো বন্ধু বান্ধৱীসকল আপোনালোকে গোটেইখিনি নোটিছ একবাৰ ডাউনলোড কৰি চাব তাৰপিছত যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু যদি আপোনালোকে কটন ইউনিভাৰ্চিটিত মানে এপ্লাই কেনেকৈ কৰে তাৰ বিষয়ে আপোনালোকে লাইভ ভিডিঅ' চাব বিচাৰে তেন্তে কমেণ্ট কৰিব মই ইয়াৰ বাবে ভিডিঅ' বনাই দিম চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনিলৈকে আৰু সকলোকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থেংকছ বন্ধুসকল